কর্মমুখী অসমীয়া, আমি অসমীয়া নহ দুখীয়া, কিহৰ দুখীয়া হম, মানে কথাটো হৈছে কি আমাৰ সব আছে, আমাৰ ধান আছে, আমাৰ তামোল আছে, আমাৰ ঘৰত বাৰী এখন আছে, যিখন বাৰীত আমি লাও কোমোৰা বেঙেনা সব পাওঁ আমি, আৰু আনকি চৰকাৰে এতিয়া আমাক চাউলো দিয়ে, জিকেৰা চাউল আমি খাই আৰামছে চলি যাব পাৰোঁ। তাৰপিছত আমি সময়ে সময়ে যাওঁ প্ৰতিবাদ কৰিবৰ কাৰণে যাওঁ, আৰু প্ৰতিবাদত আমি বহুতকে গালি দিওঁ যে আমাৰ কাৰণে এইটো নকৰিলে, অমুকে অমুকে এইটো আমাক নকৰিলে। কিন্তু এটা বস্তু আমি এই অসমীয়া হিচাপে এটা বস্তু চিন্তা নকৰোঁ যে আমি কিমান আমাৰ কাম কৰাৰ কেপাচিটি আছে, আমি কিমান কৰ্মদ্যমী হয়, আমি কিমান কাম কৰিব পাৰোঁ, ঠিক আছে, কিমান ভালদৰে আমি ব্যৱসায় কৰিব পাৰোঁ, এই বস্তুটো আমি পাৱাৰটো আজিলৈকে বিচাৰি পোৱা নাই। কেইদিনমান আগতে জিকাৰ মুখ্যমন্ত্ৰীয়ে এটা ভাষণ দিলে, সেই ভাষণটোত মই ৰিলেট কৰোঁ, মই কোনো ছাপোৰ্ট বুলি কোৱা নাই যে কাৰোবাক মই টীমক ছাপোৰ্ট কৰিব বুলি কোৱা নাই, বহুতে হয়তো কমেণ্টত কমেণ্ট কৰিব পাৰে যে এই মানুহজনে এই মানুহক ছাপোৰ্ট কৰে, গতিকে মানুহজন বিজেপি বা কোনোবা এজন মানুহৰ ইনফ্লুৱেঞ্চ হৈছে, তেনেকুৱা একো কথা নহয়। যিহেতু মই আই টি ছেক্টৰৰ লগত ৰিলেটেড কাম কৰি আছোঁ আজিৰ পৰা ছয় বছৰ, এই ধৰণৰ ফিল্ডতে কাম কৰোঁ, গ্ৰাফিক ডিজাইনিঙৰ কাম কৰোঁ, আই টি ছেক্টৰ বিভিন্ন ধৰণৰ ৱেবছাইট ৰিলেটেড কাম কৰোঁ, ডিজিটেল মাৰ্কেটিঙৰ কাম কৰোঁ। চ' মই এটা কথা ক'ব পাৰোঁ যে অন্তত আমি যিবিলাক অসমীয়া মানুহ আছোঁ, আমি অসমীয়া মানুহবিলাকে কাম কৰিব বহুতে বেয়া পাওঁ, শুনিব বেয়া লাগে, কিন্তু কথাটো একদম সঁচা কথা। কাম কৰা আৰু কামটোত একদম মনোনিৱেশভাৱে কাম কৰি ৰিজাল্ট উলিওৱা এইটো পাৰ্থক্য এটা আছে, যে আমি কামটো কৰি আছোঁ মানে এনেকুৱা নহয় যে আমি কামটো জাষ্ট মানুহক দেখাবৰ কাৰণে কৰোঁ, আমি ৰিভলিউশ্যনেৰীৰ ওপৰত চিন্তা নকৰোঁ যে আমি কামটোৰ পৰা ইম্পেক্ট পেলাই কিবা তাৰ পৰা এটা এক্সট্ৰা ৰিজাল্ট আমি এটা উলিয়াব পাৰোঁ, এক্সট্ৰা অৰ্ডিনাৰী যেন এটা ৰিজাল্ট আনিব পাৰোঁ। উদাহৰণ আমাৰ তাত বহুত আছে, কিছুমানে হয়তো এইটো এইখিনি কথা কোৱাৰ পিছত বিভিন্ন ধৰণৰ অসমীয়া মানুহৰ উদাহৰণ দিব যে এইজন মানুহে এইটো কাম কৰিছে, এইজন মানুহে এইটো কাম কৰিছে, ঠিক আছে, মই সেইবিলাক এক্সেপশ্যনেল বুলি ধৰি দিছোঁ, তাৰ ভিতৰত বহুতে আছে। কিন্তু মই অল এভাৰেজ অসমীয়া ছ'চাইটিখনৰ কাৰণে কৈছোঁ, যিবিলাক ল'ৰা ছোৱালী এতিয়া চাকৰি বিচাৰি আছে, মই সেইবিলাকৰ কাৰণে কৈছোঁ। প্ৰত্যেকে হয়তো চিন্তা কৰাৰ কাৰণে সামৰ্থ্য নাথাকে প্ৰথম অৱস্থাত, যে চাকৰিৰ বাদে বেলেগ এটা অপশ্যন চিন্তা কৰাৰ কেপাচিটি নাথাকে, কাৰণ এটা ডাঙৰ এটা কেপিটেল লাগে, ঠিক আছে, এইটো এটা হ'ব পাৰে যে আমাৰ উইকনেছটো কিহৰ কাৰণে আমি চিন্তা কৰিব নোৱাৰোঁ। কিন্তু তথাপিও মই কওঁ যে মোৰ লগত ৰিলেটেড মই নিজৰ কিছুমান এক্সপিৰিয়েঞ্চ মই শ্বেয়াৰ কৰাৰ কথা কৈছোঁ। মই বিচাৰোঁ কিছুমান কণ্টেণ্ট ৰাইটাৰ, ঠিক আছে, কাৰণ ৱেবছাইট ৰিলেটেড কাম কৰোঁ, এনেকুৱা ধৰণৰ কাম বহুত ওলাই থাকে মোৰ তাত, কণ্টেণ্ট ৰাইটিঙৰ কাৰণে বহুত ওলাই থাকে। এতিয়ালৈকে মই 10-12 লগত কণ্টেণ্ট ৰাইটাৰৰ কাম কৰিছোঁ, আৰু এই কামটোত অসমীয়াখিনিয়ে এজ এ একদম কেৰিয়াৰ হিচাপে ল'ব নোৱাৰে। কিয় ল'ব নোৱাৰে? কাৰণ এই ফিল্ডটোত সিহঁতে এক্সপ্ল'ৰ কৰা নাই কেনেকৈ এজ এ ফ্ৰিলেঞ্চিং, বহুতে ফ্ৰিলেঞ্চিং কাম কৰিব পাৰে, একদম মানে ভাল এটা ইনকাম কৰিব পাৰে। মই চিনাকি মই কিছুমানৰ কথা কওঁ যিয়ে কণ্টেণ্ট ৰাইটিং কৰি মান্থলি 1,00,000 টকাৰ ওপৰত অন্ততঃ ইনকাম কৰে কণ্টেণ্ট ৰাইটিং কৰি। কণ্টেণ্ট ৰাইটিং মানে কিছুমান আৰ্টিকল লিখে কিছুমান ৱেবছাইটৰ কাৰণে, আৰু কণ্ট্ৰেক্ট হিচাপত লিখে যে মই মান্থলি ইমানটা দিম আৰু মোৰ তাৰ বাবদ ইমান টকা লাগিব, আৰু এতিয়া সেইটো ভাল বিজনেছ হিচাপত লৈছে। মই ট্ৰাই কৰিছিলোঁ, দুজনমান অসমীয়া লিখিছিলে, তাৰপিছত কি হ'ল, জবৰ ইণ্টাৰভিউ দিবৰ কাৰণে ক'লে কি মই লিখিব নোৱাৰিম, মোৰ লগত কণ্টিনিউ কাম নকৰে। এনেকুৱা নহয় যে মই টকা পইচাৰ ক্ষেত্ৰত কিবা এটা মানে ক'ব পাৰে যে টকা পইচা মানুহজনে যেন দিয়া নাছিল সেইকাৰণে গুচি যাব পাৰে, তেনেকুৱা একো কথা নহয়, টকা পইচা মই একদম ভালদৰে দিওঁ, তাত কোনো ক'বলগীয়া নাথাকে। এতিয়া কথাটো হ'ল, এইটো এটা মোৰ জাষ্ট ওৱান এক্সাম্পল। দুই নম্বৰ এক্সাম্পলটো হৈছে, একেলগে মই গ্ৰাফিক ডিজাইন শিকা লগৰ কিছুমান কথা কওঁ, গ্ৰাফিক ডিজাইন শিকা কিছুমান এতিয়া একদমেই এই ফিল্ডৰ লগত একদম ৰিলেট নকৰে, এতিয়া সিহঁতে প্ৰিপেৰেশ্যন কৰি আছে SSC ৰেলৱেৰ কাৰণে, অসমীয়া ল'ৰা। মোৰ নিজৰ ফ্ৰেণ্ডো আছে যিবিলাকে এতিয়া ভাল কাম কৰি আছে, তাৰ ভিতৰতো কৈছোঁ যে চব এই স্কিলবিলাকৰ প্ৰতি আচলতে চিকিউৰ নহয় সিহঁতে, সিহঁতে নিজৰ স্কিলটোক চিকিউৰ নহয়, পলিচ নকৰে কামবিলাকত, যাৰ কাৰণে সিহঁতে সদায় কিবা এটা অসন্তুষ্ট হৈ থাকে আৰু চৰকাৰৰ পৰা কিবা এটা পাম বুলি আশা কৰি থাকে আৰু আগবাঢ়িব নোৱাৰে এনেকুৱা ধৰণৰ কেৰিয়াৰবিলাকত। যিবিলাকে একদম প্ৰকৃত অসমীয়া, যিয়ে মই অসমখনক যিহেতু ভাল পাওঁ, মই কওঁ তোমালোকে নিজৰ যিটো স্কিল সেইটোক ডেভেলপ কৰা, আৰু স্কিলটো থাকিলেই নহ'ব, তাক কাম কৰিব লাগিব, কাৰণ স্কিলে কাম নিদিয়ে যেতিয়া তুমি কাম নকৰা, কাৰণ তোমাৰ হয়তো তুমি ভাল লিখিব পাৰা, ভাল ছবি আঁকিব পাৰা, ভাল নাচিব পাৰা, তোমাৰ স্কিল আছে, কিন্তু তুমি সেইটো যদি তুমি মনিটাইজ নকৰা, যদি সেইটোত যদি তুমি কাম নকৰা, তেতিয়াহ'লে সেই স্কিলৰ কোনো মূল্য নাই। মানুহক আলহী আহিলে দেখাইতো লাভ নাই, তাৰ পৰা তুমি কিবা এটা আৰ্ণ কৰিব লাগিব, কিবা উপাৰ্জন কৰিব লাগিব, হয়তো সেই স্কিলটো বেলেগক শিকাব লাগিব, তেতিয়া তুমি উপাৰ্জন কৰিব পাৰিবা। চ' সেইকাৰণে কৈছোঁ যে আমি অসমীয়া নহওঁ দুখীয়া, চ' সেইকাৰ কথা আমি মনত ৰাখিয়ে আমি নিজৰ যিটো স্কিল আমি প্ৰত্যেকে ডেভেলপ কৰিব লাগে, আৰু নতুন বস্তু এটা শিকি কেনেকৈ আমি তাক মনিটাইজ কৰিব পাৰোঁ, কেনেকৈ আমি তাৰ পৰা উপাৰ্জন কৰিব পাৰোঁ, সেই বস্তুটো আমি সদায় মাইণ্ডত ৰাখিব লাগে। চ' বিজনেছ কৰা, ব্যৱসায় কৰা কোনো বেয়া কথা নহয়। এতিয়া ইমান নতুন এটা টিভি শ্ব' এটা চলি আছে ছনীত, সেইটো হৈছে শ্বাৰ্ক টেংক বুলি, সেই শ্ব'টো চোৱা, তাত
চোৱা কিমান নতুন নতুন ইউথ যুৱ প্ৰজন্ম এতিয়া ওলাই আহিছে ব্যৱসায়ৰ কাৰণে, কিমান হাজাৰ কৰোৰ টকাৰ তাত ইনভেষ্ট কৰি আছে, কিমান কৰোৰ টকা আনকি বিজনেছবিলাক গ্ৰ' কৰি আছে, আৰু সেই ছবিবিলাক চাই সঁচাকৈ ভাল লাগে। তোমালোকেও ইনস্পায়াৰ হোৱা আৰু ষ্টাৰ্টআপ কৰা, নতুন নতুন ষ্টাৰ্টআপ কৰাৰ আইডিয়াজবিলাক ল'ব আৰু সেই আইডিয়াজবিলাক ৰাইজৰ আগত নিয়া, কিছুমান প্ৰব্লেম বিচৰা, প্ৰব্লেমবিলাক ছল্ভ কৰা, আৰু ছল্ভ কৰাটোৱে বিজনেছ। যদি কোনোবাই প্ৰব্লেম এটা বিচাৰি পাইছা, ক'ৰবাত সৰু এটা তাত পচিবিলিটিছ আছে, সেইটো ছল্ভ কৰাৰ কাৰণে ছল্ভ কৰিবলৈ যত্ন কৰা। তাত সমস্যা বহুত আহিব আৰু সেই সমস্যাসমূহ যদি পূৰণ কৰা আৰম্ভ কৰা আৰু মানুহক যদি সেই সমস্যাসমূহ পূৰণ কৰি তুমি ইজি কৰি দিয়া, তেতিয়া বিজনেছ তাৰ পৰা ষ্টাৰ্ট হ'ব। এটা এণ্টাৰপ্ৰেনিয়ৰ হিচাপে প্ৰথম কামেই হৈছে আমাৰ এটা সমস্যা বিচৰা, ক'ত ক'ত সমস্যা আছে, আৰু যিমান প্ৰব্লেম আমাৰ সেইবিলাক অপৰচুনিটিজ বুলি ধৰিব লাগে। ঠিক আছে, কোনোবা এটা নালা আছে, নালাটোৰ পানী জমা হৈ থাকে, তাক কেনেকৈ চাফ কৰা যায়, তাক কেনেকৈ তাৰ পৰা মানে মানুহখিনিক উদ্ধাৰ কৰা হ'ব পৰা যায়। চ' এই যিটো চিন্তা আহিলে তাৰ পৰা বিজনেছ আৰম্ভ হ'লে। এইটো জাষ্ট বৰ এক্সাম্পল দিছোঁ, এইটো এটা কোনো বেষ্ট এক্সাম্পল নহয়, কিন্তু এইটো এটা বুজিব পৰা এক্সাম্পলৰ কথা কৈছোঁ মই। বেষ্ট এক্সাম্পল নহয় কাৰণ বহুত ভাল ভাল এক্সাম্পল আছে, তোমালোকে ভালদৰে জানাই, ইণ্টাৰনেটত চাৰ্চ কৰা, ব্ৰাউজ কৰা আৰু টাইম লোৱা আৰু এনেকৈ এখন নোটছ বনাই তাত লিখি যোৱা আইডিয়াজবিলাক, আৰু আইডিয়াজবিলাক লিখি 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 পলিছ কৰি টেষ্ট কৰিবলৈ যত্ন কৰিবা। কাৰণ এটা প্ৰব্লেম আৰু কিন্তু যে প্ৰব্লেমবিলাক থাকে, আইডিয়াজবিলাক থাকে, কিন্তু এক্সিকিউট কেতিয়াও নহয়। এক্সিকিউট মানে আমি কেতিয়াও ট্ৰায়ে নকৰোঁ, ভয়ে নকৰোঁ যে ফেইল হ'ব, ফেইল হ'বই লাগিব। যদি কিবা এটা ডাঙৰ কাম কৰোঁ তেতিয়াহ'লে আমি ফেইলিয়াৰ ইজ এ পিলাৰ অফ ছাকচেছ, কথাষাৰ ইমান ধুনীয়াকৈ কৈছে, ফেইলিয়াৰ ইজ এ পিলাৰ অফ ছাকচেছ, যে আমি এই ছাকচেছটো পাবৰ কাৰণে এনেকুৱা ধৰণৰ কিছুমান ফেইলৰ মাজেৰে আমি আগবাঢ়িব লাগিব। চ' এইখিনিয়ে কথা ক'লোঁ আজিৰ ভিডিঅ'টোত। আমি অসমীয়া নহওঁ দুখীয়া, আৰু এবাৰ কৈছোঁ, গতিকে আমি দুখীয়া নহওঁ। আমি আমাৰ যিটো বাৰী আছে, আমাৰ ঘৰত যিখন তামোলৰ বাগান আছে, আমি তাৰ পৰাও বিজনেছ আৰম্ভ কৰিব পাৰোঁ। আমাৰ ঘৰত লাও কোমোৰা আছে, এগ্ৰিকালচাৰ লগত গ'লে আমি বিজনেছ আৰম্ভ কৰিব পাৰোঁ। মুঠতে আমি ৰখি থাকিব নালাগে, আৰু আমাৰ যিখন নতুন অসম, আমি প্ৰত্যেকে গঢ়াত অলপ অলপ হ'লেও আমি অৰিহণা দিব লাগে। গতিকে কালি জবৰ পিছত দৌৰি দৌৰি আমি সময় অতিবাহিত নকৰি আমি কিবা এটা নতুন কৰাৰ চেষ্টাৰে আজিৰ পৰা আমি দৃঢ় প্ৰতিজ্ঞাবদ্ধ হ'লোঁ। চ' আজিৰ ভিডিঅ'টোত ইমানখিনি থাকিলে, নতুন এটা ভিডিঅ'ত নতুন টপিকত আমি আৰু লগ পাম। বাই বাই।